লণ্ডনত ভায়োলিন বাদক সুনিতা ভূঞাৰ বিশেষ অনুষ্ঠান ৰেণ্ডেভোজ শীৰ্ষক অনুষ্ঠানত এঘণ্টা ধৰি লণ্ডনৰ সংগীত প্ৰেমীসকলক মোহাচ্ছন্ন কৰি ৰাখিলে মাতৃপুত্ৰৰ যুগলবন্দীয়ে। অসম কন্যাৰ ভায়োলিনৰ সুৰত মন্ত্ৰমুগ্ধ লণ্ডনবাসী। মাতৃ পুত্ৰৰ যুগলবন্দীত মোহাচ্ছন্ন লণ্ডনৰ সংগীত প্ৰেমী। লণ্ডনৰ তাজত বিশ্ব সংগীত দিৱসৰ বিশেষ অনুষ্ঠান। সংগীতৰ মাধ্যমেৰে সমাজ আৰু সংস্কৃতিৰ সমন্বয়ৰ লক্ষ্য। বিশ্বৰ আগশাৰী ব্ৰেণ্ডৰ সৈতে ভায়োলিনত জনপ্ৰিয় গীতৰ সুৰ তুলিলে অসম কন্যা সুনিতা ভূঞাই, মাতৃক সহযোগ কৰিলে পুত্ৰ ৰঞ্জিত ভূঞাই। ভাৰতীয় লোকসংগীত আৰু শাস্ত্ৰীয় সংগীতৰ লগতে ভায়োলিনত বিহুৰ সুৰ তুলিলে সুনিতা ভূঞাই। ককাল ভাঙি নাচি আপোন পাহৰা হল লণ্ডনৰ এইসকল প্ৰৱাসী অসমীয়া। লণ্ডনৰ এই বিশেষ অনুষ্ঠানত অংশ লৈ অভিভূত সুনিতা ভূঞা। আমি এঘণ্টা বজালো, আমি ক্লাছিকেল বজালো, জয়াজ বজালো আৰু পিছত বিহু মাৰিলো। ৰিষ আমাৰ লগত ঢুলীয়া আৰু পেপা আছিলে। ঋতুৰাজে কৈছিলে নেক্সট টাইম ঢোল আৰু পেপা আমাক লণ্ডনতে দিব। বাট আই উইছ ইউ কেন গেট আৱাৰ অন ঢোল এণ্ড আৱাৰ অন পেপা ফ্ৰম আছাম ইয়ৰ অনলি। আমাৰ অসমৰ অৰ্গেনাইজাৰ, গভৰ্ণমেণ্ট, প্ৰমোটাৰ্ছ, স্পনচাৰ্ছ, যে আমাৰ যিসকল অসমীয়া মোৰ স্পেচিয়েল যিটো বেণ্ড আছে অসমৰ মিউজিচিয়ানছ, তেওঁলোকে যেন মোৰ লগত সোনকালে আহিব পাৰে এনেকুৱা এটা ষ্টেজ। অসম আৰু অসমবাসীক গৌৰৱান্বিত কৰি অব্যাহত থাকক সুনিতা ভূঞাৰ এই সুৰীয়া যাত্ৰা। লণ্ডনৰ পৰা ঋতুৰাজ শৰ্মাৰ ৰিপৰ্ট, প্ৰতিদিন টাইম।